নমস্কাৰ মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰ কৰাৰ লগতে আৰু এটা খবৰ দিম। আপোনালোকে নিশ্চয় গমেই পাইছে থাম্বনেইলটো চাই, নীলোৎপল দাদাৰ বিয়া আৰু বিয়াত মাতিব আহিছে আমাৰ ঘৰত। সেইকাৰণে আজি পাৰ মাংস বনাইছোঁ। পাৰ মাংসৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু দাদাৰ বিয়াৰ চিঠিখনৰ লগতে বিয়ানো কেতিয়া সেই বিষয়ে আপোনালোকক জনাম। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। পাৰ মাংস বনাবৰ বাবে প্ৰথমতে পাৰটো সৰু সৰুকৈ কাটি লৈ তাত হালধি সানি লৈছোঁ আৰু এতিয়া এটা কেৰাহীত তেল গৰম কৰিব দি মাংসখিনি বহাই দিছোঁ আৰু লাহে লাহে লৰাই আছোঁ। এতিয়া আমি তাত সোৱাদ অনুযায়ী নিমখ আৰু হালধি দি দিম। ইয়াৰ পিছত ইয়াত দিবৰ বাবে আমি আলু আৰু পিঁয়াজ কাটি লৈছোঁ। ইয়াৰ লগতে অকণমান আদা নহৰু পিচি লৈছোঁ। আপোনালোকে আপোনালোকৰ যিমানখিনি খায় সিমান প্ৰয়োজন হিচাপত পিঁয়াজ আৰু আলু কাটি ল'ব। এতিয়া মাংসখিনি অলপ ভজা হৈ গ'ল। এতিয়া আমি ইয়াত কাটি লোৱা আলু পিঁয়াজ দি দিম, লগতে ইয়াত আদা নহৰুখিনিও দি দিম। এতিয়া আকৌ এনেকৈ কিছু সময় ভাজি ল'ব লাগিব। এতিয়া মই জিৰা মছলা আৰু জালুক আৰু জলকীয়া দুটা কুটি লৈ তাতে দি দিছোঁ। আৰু এনেদৰে কিছুসময় ভজাৰ পিছত এতিয়া অলপ অলপকৈ গৰম পানী দি দিছোঁ। মাংসত আমি কেতিয়াও ঠাণ্ডা পানী নিদিওঁ, ঠাণ্ডা পানী দিলে টেষ্টটো নাহে, সেইকাৰণে সদায় গৰম পানীয়ে দিওঁ। আমি ঘৰত এনেকৈয়ে বনাওঁ, আপোনালোকে কেনেকৈ বনাই জনাবচোন। সকলোৱে ৰন্ধা ছিষ্টেমবিলাক বেলেগ বেলেগ হয়, সেইকাৰণে আমি কেনেদৰেনো বনাওঁ সেইখিনি আপোনালোকক দেখুৱাওঁ, আপোনালোকেও কেনেকৈ বনাই দেখুৱাব আৰু ইয়াৰ পৰা আমি ৰন্ধাৰ নতুন নতুন প্ৰণালীবিলাকো শিকিব পাৰোঁ। এতিয়া আমি ইয়াত আকৌ অলপ পানী দি কিছু সময় উতলিবলৈ থৈ দিলোঁ আৰু ইয়াত দেখিলে আপোনালোকে আমাৰ পাৰ মাংস হৈ গ'ল। আলহী আহি পাইছে, আলহীৰ কাৰণে ভাতৰ যোগাৰ কৰিছোঁ। এনেকৈ দি দিছোঁ। দাদা কাৰণে হৈছে পাৰ মাংস। বিৰাট ধুনীয়া হৈছে পাৰ মাংস আৰু স্পেচিয়েলি চবতকৈ ভাল হৈছে ৰৌ মাছৰ আচাৰ মামীয়ে বনাইছে। জেঠা কেনেকুৱা হৈছে? ধুনীয়া হৈছে, বঢ়িয়া। তালে দেউতা আৰু যেটা ক'বই নালাগে আৰু ধুনীয়া একদম। ইমান কষ্ট কৰি মাছে মাংসই বনাইছে আৰু বেয়া বুলি কৈ পেলাই বিপদত পৰিলিহে মই। ধুনীয়া হৈছে, ধুনীয়া। এতিয়া ডাঙৰ মামাক মাতাৰ পিছত সৰু মামাৰ কাৰণে চিঠি, সৰু মামাৰ কাৰণে চিঠি, সৰু মামাৰ কাৰণে চিঠি। মামা আচ্ছা, ধন্যবাদ। এতিয়া মামাক হিচাপে আৰু কি দিম? এতিয়া এটা ডাঙৰ আশীৰ্বাদ দি দিছোঁ। বিয়াখন যাতে সুকলমে পাৰ হৈ যায় আৰু হাড়ে হিমজুৱে থাকিমেই আৰু আমি বিয়াত লাগি ভাগি দিবা লাগি ভাগি গোটেইখিনিত। অঁ এতিয়া আশীৰ্বাদটো দিলোঁ আজিয়ে বাৰু, বিয়াটো আৰু থাকিলে এতিয়া আগবঢ়াই দিছা কি হৈ নাজানো আৰু হ'ব। আমি গোটেইখিনি সহায় সহযোগত আছোঁ বাৰু একদম। মই বিয়াৰ চিঠিখন দেখুৱাই দিওঁ তেনেকুৱা। এইখনেই নীলোৎপল দাদাৰ বিয়াৰ চিঠি আৰু কথাখিনি পঢ়ি চাবচোন, অলপ বেলেগকৈ ধুনীয়াকৈ লিখিছে। আৰু ঠিকনাটো পঢ়িছেনে? আহিব লাগিব আকৌ। চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ।
মই মাছৰ আচাৰৰ লিংকটো তলত দি দিম আৰু আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে যোগাযোগ কৰিব পাৰিব। আমাৰ ঘৰত মায়ে মাছৰ আচাৰ বনাই বিক্ৰীও কৰে। মায়ে ফুড প্ৰচেছিঙৰ ট্ৰেইনিং লৈছিল, তাতে শিকিছিল। আপোনালোকে যদি লাগে যোগাযোগ কৰিব পাৰে। ভিডিঅ'টো ভাল লাগিছে যদি লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে মোক আগবাঢ়ি যোৱাত সহায় কৰিব। ধন্যবাদ।